নমস্কাৰ, আজি মই ৰিভিউ কৰিবলৈ গৈ আছোঁ ফাইল লাইনৰ পেন এটাৰ বিষয়ে। আৰু এইটো মই আমাজনৰ পৰা পাৰ্চেছ কৰিছিলোঁ, আজি ৰিচিভ হৈছে এইটো প্ৰডাক্ট। তো তাৰ আগতে আমি এইটো খুলি চাম ভিতৰত কি আছে। হয়, এইটো এইটো প্ৰডাক্টটো হৈছে আপোনাৰ ষ্টেবিলো। ষ্টেবিলো এটা খুব ভাল কোম্পানী হয় আৰু ষ্টেবিলোৰ বহুত প্ৰডাক্ট আছে। আপোনাৰ কালাৰ পেঞ্চিল আছে আৰু বহুত কিবাকিবি আছে। আৰু এইখন মেইন বিলখন আৰু ইয়াৰ এমাউণ্টটো লৈছে টোটেল আপোনাৰ 771। তো এইখন থৈ দিছোঁ আৰু এইটো মেইন প্ৰডাক্টটো লৈ আহিছোঁ। হয়, এইটো ষ্টেবিলোৰ আৰু পিছফালে ইয়াত দামটো লিখা আছে 950 লিখা আছে চাগে। চৰি, 950 আছে কিজানি। তাৰপিছত এইটো আপোনাৰ ইয়াত 15ডাল আছে ফাইল লাইনাৰ আৰু আপোনাৰ পইণ্টটো হৈছে 88 আৰু আৰু আপোনাৰ এম এমটো হৈছে আপোনাৰ 0.4 mm। আৰু খুব সৰু সৰু এৰিয়াবিলাকত এইটো পেন ইউজ কৰিবলৈ বেছি ভাল হয়। তো তাৰ কাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ। যিহেতু কালাৰ পেঞ্চিলৰ ড্ৰয়িংবিলাকত খুব ইউজফুল হয় এইটো। মানে ধৰা হ'ল সৰু সৰু বস্তুবিলাক কৰিবলৈ হ'লে এইটো ফাইল লাইনাৰ ইউজ কৰিব পাৰে আপোনালোকে। তাৰ কাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ। তো আমি এতিয়া এইটো খুলি চাম গোটেইকেইডাল পেন আৰু আপোনাক আঁকি দেখুৱাম কেনেকুৱা কি ৰিজাল্ট ওলায়, কেনেকুৱা আপোনাৰ ইং হয় এইটো, চিয়াহীটো কেনেকুৱা ধৰণৰ। তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু ষ্টেবিলো কোম্পানীটো আপোনাৰ জাৰ্মান দেশৰ প্ৰডাক্ট হয়। আৰু মেটেৰিয়েলছ আছে আপোনাৰ পেষ্টেল পেঞ্চিল কালাৰ আছে, হাইলাইটাৰৰ কাৰণে পেন আছে কিছুমান, আৰু মাৰ্কাৰ পেনো পোৱা যায়। তো আপোনালোকে এইবিলাক আমাজনত চেক কৰিব পাৰে। ষ্টেবিলো বুলি চাৰ্চ কৰিলে আপোনালোকে চব দেখা পাই যাব। আৰু ইয়াৰ যিটো মই আনিলোঁ এইটো ষ্টেবিলোৰ ফাইল লাইনাৰ, সেইটো বহুত ছেটৰ পায়। আপোনাৰ 6 ছেটৰ পায়, 12 ছেটৰ পায় কিজানি, আৰু 15 ছেটৰ পায়, 25 ছেটৰ পায়, আৰু আৰু পায় কিজানি বহুত ওপৰলৈ। তো মই অকল 15ডাল লৈছোঁ। তো মই এডাল আনি দেখুৱাই দিছোঁ আপোনাৰ, এইটো ওচৰৰ পৰা জুম কৰি দেখুৱাই দিছোঁ। এইটো লুকটো আপোনাৰ এনেকুৱা ধৰণৰ আৰু পিছফালে আপোনাৰ এনেকুৱা ধৰণৰ। এইটো ব্লেক কালাৰৰ এইটো ফাইল লাইনাৰ, এইটো খুলি দেখুৱাই দিছোঁ মই এইটো। আৰু ইয়াৰ আগৰ নিপটো এনেকুৱা ধৰণৰ আপোনাৰ বল পেনৰ নিচিনাই, বল পেনতকৈ অকণমান নিপটো সৰু হ'ব। সেই আৰু সেইকাৰণে মানে সৰু সৰু এৰিয়াবিলাকত কৰিবলৈ বেছি ভাল, খুব ডিটেইলিং কৰিব পাৰি আপোনালোকে এইবিলাক। তাৰ কাৰণে মই এইটো আনিছোঁ। আৰু এইটো ফাইল লাইনাৰ মই ক'ত ক'ত ইউজ কৰোঁ আপোনালোকক নেক্সট ভিডিঅ'ত মই দেখুৱাই দিম নেক্সট ড্ৰয়িং কৰিলে। তো তাৰ আগতে মই আপোনালোকক এইকেইটা ফাইল লাইনাৰ আপোনালোক আঁকি দেখুৱাইছোঁ। এইটো য়েল্লো, অৰেঞ্জ, ৰঙা আৰু ডাঠ ৰঙা, এইটো আপোনাৰ গুলপীয়া। গোটেইকেইটা কালাৰ মই আঁকি দেখুৱাইছোঁ। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। ফাইনেলি গোটেইকেইটা ফাইন লাইনাৰে অঁকা হৈ গ'ল। আৰু আপোনালোকক মই ওচৰৰ পৰা জুম কৰি দেখুৱাই দিছোঁ কেনেকুৱা ধৰণৰ লাইন, একদম ফাইন ফাইন লাইন আৰু বহুত পাতলা পাতলা লাইন, আৰু চিয়াহীটো ভাল, মই কৰি ভাল পাইছোঁ। তো আজিৰ এই ভিডিঅ'টোত এইটোৱে আছিল ষ্টেবিলো ফাইন লাইনাৰ পেনৰ ৰিভিউ। আৰু এই ফাইন লাইনাৰ পেনকেইডাল মই মোৰ পেঞ্চিল কেছটোত ধুনীয়াকৈ ভৰাই লওঁ। আৰু আপোনালোকে এই ভিডিঅ'টো কেনে পালে কমেণ্ট বক্সত ক'বলৈ নাপাহৰিব, আৰু ভিডিঅ'টোত লাইক এটা কৰি দিব। আৰু মই নেক্সট ড্ৰয়িং বনাই আছোঁ, আপোনালোকে খুব কম দিনৰ ভিতৰত দেখাব পাবলৈ পাব। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যিসকলে কৰা নাই, আৰু ঘণ্টা বটনটো টিপি দিব নাপাহৰিব। তো আজিলৈ আহিছোঁ, টাটা।